প্রিয় ছাত্র ছাত্রী সকল, হাই সেকেন্ডারি সেকেন্ড ইয়াৰ ফ্লেমিঙ্গো নামৰ পাঠ্যপুথিৰ পৰা একেবাৰে প্ৰথমটি লেছন, যাৰ এই লেছনটিৰ নাম হ'ল দ্য লাষ্ট লেছন, ইয়াৰ বিষয়ে আজি আমি চৰ্চা কৰিম। আজি মই তোমালোকক এই ভিডিঅ'টিৰ দ্বাৰা এই লেছনটিৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম। এই লেছনটো দ্য লাষ্ট লেছনটো লিখিছে এলফনছো ডোডেট নামৰ এজন ফ্ৰেন্স নভেলিষ্ট, মানে এজন ফ্ৰেন্সৰ উপন্যাসকাৰে, ঠিক আছে। আৰু এলফনছে ডোডেটৰ জন্ম হৈছিল 1840 1840 চনত, আৰু তেওঁ মৃত্যুবৰণ কৰে 1897 চনত, 1897ত তেওঁৰ মৃত্যু হয়। তাৰপিছত তেওঁ শ্বৰ্ট ষ্টৰী ৰাইটাৰ হয়, আৰু শ্বৰ্ট ষ্টৰী ৰাইটাৰ মানে জানাই, যিয়ে মানে সৰু কাহিনী লিখে, তাক কয় যে শ্বৰ্ট ষ্টৰী ৰাইটাৰ। আৰু দ্য লাষ্ট লেছন ইজ ছেট ইন দ্য ডেইজ অফ দ্য ফ্ৰেংকো প্ৰুছিয়ান ৱাৰ, ইন উইচ ফ্ৰেন্স ৱাজ ডিফিটেড বাই প্ৰুছিয়া লেড বাই বিস্মাৰ্ক। আৰু এই যিটো দ্য লাষ্ট লেছন, এই লেছনটোৰ কাহিনীটো হৈছে ফ্ৰান্সো প্ৰুছিয়ান যুদ্ধৰ বিষয়ে। ফ্ৰান্সো প্ৰুছিয়ান যুদ্ধ 1870ৰ পৰা 1871 চনলৈকে হৈছিল, আৰু সেই সময়ছোৱাত যেতিয়া এই যুদ্ধ চলি আছিল বা তাৰ চলা পিছত কি পৰিস্থিতি হৈছিল ফ্ৰান্সত, তাৰ বিষয়ে আমি ইয়াত আজি পঢ়িবলৈ পাম। আৰু এই কাহিনীটো এজন স্কুলৰ ছাত্ৰই যেতিয়া স্কুললৈ গৈ আছিল, গৈ থাকোঁতে কি পৰিৱেশ সেই ছাত্ৰজনে দেখে, তাৰ বিষয়ে ইয়াত মানে বৰ্ণনা কৰিছে লেখকে, ঠিক আছে। যেতিয়া ফ্ৰেংকো প্ৰুছিয়ান ৱাৰ হৈছিল 1870-71 চনত, তেতিয়া প্ৰুছিয়া মানে হ'ল, তেতিয়া মানে জাৰ্মেনিক প্ৰুছিয়া বুলি কোৱা হৈছিল সেইটো সময়ত 1870 চনত, তেতিয়া জাৰ্মানীয়ে ফ্ৰান্সক হৰুৱাই দিছিল, ঠিক আছে। আৰু যেতিয়া হৰুৱাই দিছিল, তেতিয়া সেই জাৰ্মানীৰ যিটো লিডাৰ আছিল, যি নেতা আছিল, সেই নেতাজনৰ নাম আছিল বিস্মাৰ্ক। তোমালোকে চাগে বিস্মাৰ্কৰ নাম শুনিছা, ঠিক আছে। তাৰপিছত কি হয়, প্ৰুছিয়া দেন কনচিষ্টেড অফ হোৱাট নাও আৰ দ্য নেশ্যনছ অফ জাৰ্মানী, পোলেণ্ড এণ্ড পাৰ্টছ অফ অষ্ট্ৰিয়া। আৰু প্ৰুছিয়া বুলি ক'লে আজিৰ যিটো মানে দেশ জাৰ্মানী, পোলেণ্ড আৰু অষ্ট্ৰিয়া দেশৰ কিছু অংশ, এই অংশবোৰ সকলো মিলিয়ে এক সময়ত প্ৰুছিয়া হৈছিল। কিন্তু এতিয়া সেইটো নহয়, প্ৰুছিয়া বুলি ক'লে এতিয়া তেনেকুৱা একো জেগা নাই, কাৰণ জাৰ্মানীকে কোৱা হৈছিল, আৰু জাৰ্মানী এতিয়া একেবাৰে পৃথক হৈ এটা দেশ হৈ গ'ল। পোলেণ্ডো এটা সম্পূৰ্ণ এটা দেশ, আৰু অষ্ট্ৰিয়াও এটা সম্পূৰ্ণ দেশ, আৰু এই সকলোবোৰ দেশ হ'ল ইউৰোপ দেশত আছে, মানে চৰি ইউৰোপ মহাদেশত আছে, ঠিক আছে। ইন দিছ ষ্টৰি দ্য ফ্ৰেন্স ডিষ্ট্ৰিক্টছ অফ আলচাচি এণ্ড লৰেইন হেভ পাছড ইন টু প্ৰুছিয়ান হেণ্ডছ। ৰিড দ্য ষ্টৰি টু ফাইণ্ড আউট হোৱাট ইফেক্ট দিছ হেড অন লাইফ এট স্কুল। আৰু এই যিটো কাহিনী আমাৰ দ্য লাষ্ট লেছন, এই লাষ্ট লেছনটো ফ্ৰান্সৰ কিছুমান জিলা, ঠিক আছে, এলচাচে আৰু লৰেইন, এই দুয়োটা জিলাত যেতিয়া মানে প্ৰুছিয়াসকলে যেতিয়া এই ফ্ৰান্সৰ এই দুয়োটা জিলাক যেতিয়া নিজৰ অধীনত লৈ লৈছিল, তেতিয়া কি পৰিস্থিতিৰ সৃষ্টি হৈছিল সেইটোৰ বিষয়ে আমি পঢ়িবলৈ পাম। আৰু সেই যেতিয়া প্ৰুছিয়াই ফ্ৰান্সৰ দুয়োটা ডিষ্ট্ৰিক্ট আলচাচি আৰু লৰেইনক লৈ ল'লে, তাৰপিছত স্কুল জীৱনত কেনেকুৱা ইফেক্ট হৈছিল, প্ৰভাৱ পৰিছিল, তাৰ বিষয়ে আমি পঢ়িবলৈ গম মানে পাম। তাৰপিছত ইয়াত যিকেইটা আলচাচি আৰু লৰেইন বুলি যিকেইটা আছে, আৰু ইয়াত মই এতিয়া যিহেতু আমাৰ লেখকৰ নাম এলফনছে ডোডেট বুলি পঢ়িলোঁ, এইটো যদি আমি কাৰেক্ট ফ্ৰেন্স প্ৰনাউন্সিয়েশ্যন কৰোঁ, এইটো হয়তো অলপ বেলেগো হ'ব পাৰে দেই, যিহেতু আমি ফ্ৰেন্স নোৱাৰোঁ ভালকৈ, সেইটো কাৰণে মানে আমি আমাৰ ইণ্ডিয়ান একচেণ্টৰ মতে যিটো পাৰোঁ আমি তেনেকুৱা
প্ৰনাউন্সিয়েশ্যন কৰিবলৈ চেষ্টা কৰোঁ আহিছোঁ আৰু যোনে ফ্ৰেঞ্চ ভালকৈ পাৰে সিহে এইটো ভালকৈ প্ৰনাউন্সিয়েশ্যন কৰিব পাৰিব ঠিক আছে বলা তেনেহ'লে আৰম্ভ কৰোঁ আই ষ্টাৰ্টেড ফৰ স্কুল ভেৰি লেট ডেট মৰ্ণিং এণ্ড ৱাজ ইন গ্ৰেট ড্ৰেড অফ এ স্কুলিং স্পেচিয়েলি বিকজ মিছ এম হেমেল হেড ছেইড ডেট হি উড কুৱেশ্যন আছ অন পাৰ্টিচিপলছ এণ্ড আই ডিড নট ন' দ্য ফাৰ্ষ্ট ৱৰ্ড এবাউট ডেম ইয়াত লেখকে কৈছে যে মই স্কুললৈ যাবলৈ আৰম্ভ কৰিছিলোঁ বহুত দেৰিকৈ সেইদিনা ৰাতিপুৱা আৰু মই কিন্তু বহুত ভয়ত আছিলোঁ ৱাজ ইন গ্ৰেট ড্ৰেড ড্ৰেড মানে ভয়ত থকা অফ স্কুলিং কাৰণ মোক মানে দম দিব বা মোক গালি পাৰিব স্কুলিং মানে গালি পৰা সেইটো ভয়ত মই খুব দেৰিকৈ স্কুললৈ গৈ আছিলোঁ স্পেচিয়েলি বিকজ হেমেল হেড ছেইড ডেট হি উড কুৱেশ্যন আছ অন পাৰ্টিচিপল কাৰণ আমাৰ শিক্ষক এম হেমেল তেওঁ আমাক কৈছিল যে তেওঁ আমাক প্ৰশ্ন কৰিব পাৰ্টিচিপলৰ ওপৰত পাৰ্টিচিপল হ'ল গ্ৰামাৰৰ ইংলিছ গ্ৰামাৰৰ এটি অংগ ঠিক আছে তোমালোকে চাগে গম পোৱাই পাষ্ট পাৰ্টিচিপল হয়নে গতিকে সেই পাৰ্টিচিপলৰ বিষয়ে মানে ছাৰে এম হেমেল ছাৰে সিহঁতক প্ৰশ্ন কৰিব মানে সেইবাবে তেওঁ মানে আমাৰ লেখক তেওঁ খুব দেৰিকৈ স্কুললৈ গৈছিল তাৰপিছত এণ্ড আই ডিড নট ন' দ্য ফাৰ্ষ্ট ৱৰ্ড এবাউট ডেম কাৰণ লেখকে কৈছে যে মই পাৰ্টিচিপলৰ একোৱে গম নাপাওঁ মই প্ৰথম আখৰটোৱে গম নাপাওঁ যে পাৰ্টিচিপলটো কি বস্তু হয় ফৰ এ ম'মেণ্ট আই থ'ট অফ ৰানিং এৱে এণ্ড স্পেণ্ডিং দ্য ডে আউট অফ ডোৰ্ছ আৰু সেইবাবে ফৰ এ ম'মেণ্ট মানে কিছু সময়ৰ বাবে মই মানে ভাবিছিলোঁ আই থ'ট মই দৌৰি গুচি যাওঁ নেকি মই ক'ৰবাত পলাই যাওঁ নেকি অফ ৰানিং এৱে এণ্ড স্পেণ্ডিং দ্য ডে আউট অফ ডোৰ্ছ আৰু মই যাতে একেবাৰে ঘৰৰ বাহিৰতে থাকোঁ গোটেই দিনটো তেনেকুৱা মোৰ অনুভৱ হৈছিল বুলি কৈছে ঠিক আছে ইট ৱাজ চ' ৱাৰ্ম চ' ব্ৰাইট আৰু সেই দিনাখন বৰ ৱাৰ্ম আছিল বৰ গৰম গৰম আছিল পৰিৱেশটো আৰু খুব উজ্জ্বল দিন আছিল চ' ব্ৰাইট দ্য বাৰ্ডছ ৱেৰ চিৰপিং এট দ্য এজ অফ দ্য উডছ আৰু সেইদিনাখন চৰাইবোৰে বৰ বিভিন্ন ধৰণৰ মাত চিৰপিং মানে চৰাইৰ মাত সেইবোৰ মাত সিহঁতে মানে হালাগোলা কৰি আছিল একেবাৰে হাবিটোৰ কাষতে বা গছৰ ওপৰত আৰু সিহঁতে তেনেকৈ চিৰপিং ছাউণ্ড কৰি আছিলে চিৰপিং মানে চৰাইবোৰৰ মাত বিভিন্ন ধৰণৰ মাত চৰাইবোৰে মাতি আছিলে সেইদিনাখন এজ মানে হ'ল কিনাৰত উজ মানে তেওঁলোকে জানাই অৰণ্য এণ্ড ইন দ্য অ'পেন ফিল্ড বেক অফ দ্য স' মিল দ্য প্ৰুছিয়ান ছলজাৰ্ছ ৱেৰ ড্ৰিলিং আৰু লেখকে কৈছে মই দেখা পাইছিলোঁ যে স' মিল মানে তোমালোকে গম পোৱাই মিল যিটো মানে কাঠৰ মিলৰ কাষত ফিল্ডৰ পিছফালে দেখিছিলোঁ যে যিকেইটা প্ৰুছিয়ান আৰ্মি আছিলে যিকেইটা প্ৰুছিয়ান সৈনিক আছিলে সেই সৈনিকসকল ড্ৰিলিং কৰি আছে ড্ৰিলিং মানে হ'ল আৰ্মিবোৰে যে লেফ্ট ৰাইট লেফ্ট তেনেকুৱা যে কৰি থাকে যে পিছে মোৰ আগে দেশ দৌ কদম আগে দৌ কদম পিছে তেনেকুৱা যিটো কাৰ্য সেই কাৰ্যকৰ ড্ৰিলিং গতিকে সেই তেনেকুৱা ড্ৰিলিং কৰি আছিল বুলি কৈছে প্ৰুছিয়ান আৰ্মিসকলে ইট ৱাজ অল মাচ মৰ টেম্পটিং দেন দ্য ৰুল ফৰ পাৰ্টিচিপলছ আৰু এই যিটো পৰিস্থিতি এই পৰিস্থিতিটো দেখি মোক এনেকুৱা লাগিছিল যে এইটোকে চাই থাকোঁ কাৰণ মই যদি স্কুললৈ যাওঁ তেতিয়া ছাৰে এম হেমেল ছাৰে মোক পাৰ্টিচিপলৰ বিষয়ে বিভিন্ন প্ৰশ্ন সুধিব সেইকাৰণে মোক মানে এইটো চাই ভাল লাগিছে ইট ৱাজ অল মাচ মোৰ টেম্পটিং মানে খুব ভাল পোৱা মানে খুব ভাল পোৱা মানে কি হ'ব মানে আকৰ্ষিত কৰা মোক এই ড্ৰিলিং কাৰ্যটোৱে মোক বেছি আকৰ্ষিত কৰিছে পাৰ্টিচিপলত কৈও তেনেকুৱা কৈছে হ'ল বাট আই হেড দ্য ষ্ট্ৰেংথ টু ৰেজিষ্ট এণ্ড হাৰিড অফ টু স্কুল কিন্তু মোৰ গাত শক্তি আছিল কৈছে ইয়াক মানে ৰখাবলৈ ৰেজিষ্ট মানে ৰখোৱা আৰু ষ্ট্ৰেংথ মানে গম পোৱাই হাৰিড অফ টু স্কুল আৰু সেইকাৰণে মই সেইবোৰ কথা নাভাবি যেনে তেনে যিমান দূৰ পাৰি সোনকালে খোজকাঢ়ি গৈ স্কুলৰ ফালে গুচি গ'লোঁ ৱেন আই পাছ দ্য টাউন হল দেয়াৰ ৱাজ এ ক্ৰাউড ইন ফ্ৰণ্ট অফ দ্য বুলেটিন বোৰ্ড আৰু মই যেতিয়া টাউন হল মানে এটা ঘৰ টাইপ
থাকে এইবোৰ ফ্ৰান্সত আৰু আমাৰ তাইৰো থাকে যিবোৰ অডিটৰিয়াম টাইপ যে প্ৰেগ সেই তেনেকুৱা অডিটৰিয়াম টাইপ তেনেকুৱা মানে পাৰ হৈ গ'ল আৰু পাৰ হৈ যাওঁতে দেখিছিল যে মানে ক্ৰাউড আছে তাত বহুত ক্ৰাউড মানে বিভিন্ন ধৰণৰ মানুহ তাত গোট খাই আছে ঠিক আছে আৰু তাত এটা সেই টাউন হলৰ কাষত মানে বুলেটিন বোৰ্ড আছে বুলেটিন বোৰ্ড মানে হ'ল সেই নটিছ বোৰ্ড টাইপ ঠিক আছে তেনেকুৱা মানে তাত ইমান মানুহবোৰে ভিৰ কৰি আছিলে বহুত মানুহ মানে ভিৰ কৰি আছিলে ফৰ দ্য লাষ্ট টু ইয়েৰ্ছ অল আৱাৰ বেড নিউজ হেড কাম ফ্ৰম দেয়াৰ দ্য লষ্ট বেটলছ দ্য ড্ৰাফ্ট দ্য অৰ্ডাৰ্ছ অফ দ্য কমাণ্ডিং অফিচাৰ এণ্ড আই থট টু মাই চেল্ফ উইদাউট ষ্টপিং হোৱাট কেন বি দ্য মেটাৰ নাও আৰু যোৱা দুই বছৰ ধৰি যিমান বেড নিউজ আছে ঠিক আছে বেড নিউজ মানে যিবোৰ বেয়া খবৰবোৰ আৰু যিমান আমাৰ মানে হাৰা লছ বেটল যিমান যুদ্ধ আমি হাৰিছোঁ তেনেকুৱা খবৰ আৰু ড্ৰাফ্ট ড্ৰাফ্ট মানে হ'ল যদি তোমাক যেতিয়া আমাৰ ধৰি লোৱা চীন আৰু ভাৰতৰ যুদ্ধ হ'ব ঠিক আছে চীন আৰু ভাৰতৰ যদি যুদ্ধ হয় আৰু তেতিয়া যদি বহুত আৰ্মি মৰিলে ঠিক আছে ধৰি লওক 200,000 আৰ্মি আছিল 100,000 আৰ্মি মৰি থাকিলে তেতিয়া কি কৰিব চৰকাৰে তেতিয়া কি কৰিব যদি তুমি প্ৰশ্ন কৰা মই ক'ম তেতিয়া যে চৰকাৰে মানে এনেকুৱা নিৰ্দেশ দিব যে যিমান ল'ৰা বা ছোৱালী আছে সিহঁতৰ নাম মানে আৰ্মিক দিব লাগিব আৰু আৰ্মীয়ে সেই নামটো পোৱাৰ লগে লগে মানে এনেকুৱা আৰু এটা ড্ৰাফ্ট এটা এপইণ্টমেণ্ট লেটাৰ বনাই দিব আৰু তাক মানে চবৰ ঘৰে ঘৰে ডাকঘৰ যোগে পঠাই দিব যে তোমালোকে কিন্তু আৰ্মিত এতিয়া যোগদান কৰি দেশৰ বাবে যুঁজিব লাগিব ঠিক আছে আৰু সেইটো সময়ত তোমাৰ ফিজিকেল ৰিকুৱাৰমেণ্ট তোমাৰ চকু ভাল আছে নাই আমাৰ কথা নাই সেইবোৰ একো নাচায় তোমাক জাষ্ট আৰু দুদিনমান ট্ৰেইনিং দি ডাইৰেক্ট যুদ্ধৰ ক্ষেত্ৰত পঠাই দিব গতিকে তাক কোৱা হয় ড্ৰাফ্ট ঠিক আছে তো তেনেকুৱা ড্ৰাফ্টৰ বিষয়েও সেই নটিছ বোৰ্ডতে মানে আঁৰি থয় যে আজি কাৰ নাম আহিছে কোন আজি মানে যুদ্ধত যাব লাগিব ঠিক আছে দ্য অৰ্ডাৰ্ছ অফ দ্য কমাণ্ডিং অফিচাৰ আৰু যিকেইটা কমাণ্ড কৰে আৰ্মিৰ যিকেইটা কমাণ্ডিং কমাণ্ডাৰ থাকে সিহঁতৰ মানে কথাবোৰ সিহঁতৰ সূচনাবোৰ নটিছবোৰ তাত মানে উল্লেখ থাকে এণ্ড আই থট অফ মাইছেল্ফ আৰু সেইকাৰণে মই ভাবিছিলোঁ উইদাউট ষ্টপিং একো নভবাকৈ মানে একো বেলেগ কথা নভবাকৈ মই ভাবিছিলোঁ যে মানে কি হ'ব পাৰে হোৱাট কেন বি দ্য মেটাৰ নাও ঠিক আছে গতিকে এই ভিডিঅ'টোত ইমানেই শিকিলোঁ আৰু আমি কাইলৈ বা আজি গধূলি বাকীকেইটা শিকিম আৰু মই তোমালোকৰ মেমৰিজ অফ চাইল্ডহুড নামৰ যিটো লেছন আমাৰ বিশ্বাস পাঠ্যপুথিৰ পৰা সেইটো মই এটা প্লে'লিষ্ট বনাই দিছোঁ চাৰিটা সপায় তাত খণ্ড আছে গতিকে চাৰিটা খণ্ড তোমালোকে চোৱা চাই পিনি তাত তোমালোকে বহুত উপকৃত হ'বা বুলি মই আশা কৰিছোঁ আৰু যদি চেনেলটো ভাল পাইছা তেতিয়াহ'লে কাম এটা কৰিবা মুঠতে সেইটো শ্বেয়াৰ কৰি দিবা যাতে বাকীবোৰেও মানে ভাল পায় বাকীবোৰৰো লাভান্বিত হয় গতিকে থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ' বাই বাই